সক এবাৰ অভাবনীয় বৰষুণ হৈছে আৰু অহাকালিও বৰষুণ হোৱাৰ সম্ভাৱনা আছে গতিকে এটো এটা প্ৰাকৃতিক দুৰ্যোগ আৰু এটোৱে খাতিছো যাতে বৰষুণটো বন্ধ হয় কাৰণ আজি যিমান এমএম বৰষুণ হৈছে আমি যোৱা 20 বছৰত গুৱাহাটীত ইমান বৰষুণ একেলগে হোৱাই নাই গতিকে এবাৰ পৰিস্থিতিটো অস্বাভাৱিক পৰিস্থিতি এটা আৰু বৰষুণটো তাকে আমি খাতি আছো যাতে বৰষুণটো সোনকালে শেষ হৈ যায় সুপাৰ সকারে কি কৰিব এই মুহূৰ্তত যিটো সময়ত বৰষুণ কন্টিনিউয়াস দি আছে সুপাৰ সকারে তো পানী খুখিব নোৱাৰে আৰু এই মুহূৰ্তত আপুনি যদি নলাত সুপাৰ সকার লগাই দিয়ে নলাৰ পৰা কি খান্দি উলিয়াব তেওঁলোকে মিউনিসিপালিটিটো কাম কৰি আছে কিন্তু এবাৰ একেবাৰে অভাৱনীয় বৰষুণ হৈছে আৰু সুপাৰ সকারে বৰষুণ দি থকা অৱস্থাত যুঁজিব নোৱাৰে নহয়।